অসমৰ চেনেহৰ হেপাহৰ ভোগালী বিহুলে মাজত মাথো কেইটামান দিন বাকী। ভোগালী বিহুৰ পৰম্পৰা ৰক্ষা কৰি সমগ্ৰ ৰাজ্য যে এতিয়া ভেলাঘৰ নিৰ্মাণৰ প্ৰস্তুতি চলিছে। মই বৰ্তমান উপস্থিত আছোঁ ৰহাৰ আমনিশালীত, আৰু ৰহাৰ আমনিশালীত পূৰ্বৰ দৰে এইবাৰো আমনিশালীৰ যি ভগৱান সেনাপতিয়ে পূৰ্বৰ দৰে এইবাৰো ভেলাঘৰ নিৰ্মাণ কৰিছে। মই ইয়াৰ সামগ্ৰিক যি দৃশ্য, সেই দৃশ্য মোৰ সতীৰ্থক দেখুৱাবলৈ আহ্বান জনালোঁ, যিহেতু প্ৰত্যেক বছৰে তেওঁ বিভিন্ন আৰ্হিৰ ভেলাঘৰ নিৰ্মাণ কৰে। এইবাৰো তেওঁ হাতী মানুহৰ সংঘাত আৰু পৰিৱেশ সুৰক্ষাক লৈ ভেলাঘৰ নিৰ্মাণ কৰিছে। মই মোৰ সতীৰ্থক ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ। এক সুন্দৰভাৱে তেওঁ যি হাতী মানুহৰ সংঘাত আৰু পৰিৱেশ সুৰক্ষা তাক লৈ এইবাৰ তেওঁ ভেলাঘৰ নিৰ্মাণ কৰিছে। ইতিমধ্যে নিৰ্মাণ কাৰ্য চলি আছে, যিহেতু বিহুলৈ মাজত মাথো কেইটামান দিন বাকী আছে আৰু বৰ্তমান নিৰ্মাণ কাৰ্য চলি আছে। প্ৰত্যেকবাৰে 2012ৰ পৰা আৰম্ভ কৰি বৰ্তমান পৰ্যন্ত তেওঁ বিভিন্ন ধৰণৰ আৰ্হি ভেলাঘৰ নিৰ্মাণ কৰি আহিছে। পৰিৱেশ সুৰক্ষা, হাতী মানুহৰ সংঘাত, তাৰ লগতে ক'ভিড মহামাৰীৰ ওপৰতো তেওঁ ভেলাঘৰ নিৰ্মাণ কৰিছে। যিগৰাকী শিল্পীৰ হাতৰ পৰশত আচলতে এই সুন্দৰ ভেলাঘৰ নিৰ্মাণ হয় বৰ্তমান চলি আছে আৰু নিৰ্মাণ কৰি আহিছে 2012 চনৰ পৰা। তেওঁ মোৰ লগত উপস্থিত আছে, মই তেওঁৰ লগত পোনে পোনে কথা পাতিম। যিহেতু ভোগালী বিহু যি পৰম্পৰা, সেই পৰম্পৰা ৰক্ষা কৰি 2012 চনৰ পৰাই আপুনি আমনিশালীত ভেড়াঘৰ নিৰ্মাণ কৰি আহিছে বিভিন্ন বাৰ্তালৈ, কি ক'ব আচলতে? হয়, মোৰ এইটো প্ৰতি বছৰে মোৰ এটা মানে সৰু পৰাই মই হেৰি আছিলে, ভাস্কৰ্য শিল্পৰ প্ৰতি এক নম্বৰ আছিলে। তাৰপিছত মই ভেলাঘৰ 2011-12 চনৰ পৰাহে মই আৰম্ভ কৰিছোঁ। তাৰ আগত মোৰ আচলতে ছবি শিল্পী আছিলে। অৱশ্যে যি কি নহওক, ভোগালী বিহুৰ উপলক্ষে প্ৰতি বছৰে বিশেষ বাৰ্তা দিবলৈ চেষ্টা কৰিছে। যোৱা বছৰ হাতী মানুহৰ সংঘাত, আৰু এই বছৰ বিশেষ এটা মোৰ মানে মনলৈ আহিছিল যে প্ৰতি বছৰে যিহেতু বেলেগ বেলেগ বাৰ্তা দিয়া যায়, এইবাৰো মই হাতী মানুহ সংঘাতৰ বাৰ্তাটোৰ লগত থাকিবই। কিন্তু প্ৰধানতঃ যিটো প্ৰদূষণ হৈছে পৃথিৱীখন, আৱৰ্জনাই ভৰি পৰিছে, গতিকে সেইটো ছবি এটা থিম লোৱা হৈছে যে ইয়াত ছবি এটা মানে আৰু 4-5 দিনৰ পিছত স্পষ্ট হৈ উঠিব। মাজত এটা গ্লোব আছে, গ্লোবটো মানে পৃথিৱীখনক, আৰু মানুহ 4 জন মানে পৃথিৱীখনক আৱৰ্জনাৰ পৰা আৱৰ্জনা নপৰিবৰ কাৰণে ওপৰলৈ দাঙি থাকিব। তাৰপিছত ওপৰত এগৰাকী মহিলাই এটা কলগছ মানে এডাল গছ ৰোপণ কৰি থাকিব, পৃথিৱী প্ৰদূষণমুক্ত হোৱাৰ কাৰণে, বা হাতীৰ যিটো খাদ্য সমস্যা হৈছে গতিকে বৃক্ষৰোপণ কৰি থাকিব। দুইটা কাৰ্যক ধন্যবাদ দিছে দুই ফালৰ পৰা দুটা হাতী আহি, কাৰণ হাতীৰ খাদ্যৰ হৈছে লগতে প্ৰদূষণমুক্ত কৰা প্ৰচেষ্টাটো হাতী দুটাও মানে ধন্যবাদ দিছে। গতিকে প্ৰতি বছৰে এটা বেলেগ বেলেগ মানে বাৰ্তা দিবলৈ কাৰণে মই চিন্তা কৰি আছোঁ, আৰু অহা বছৰো হয়তো তেনেকুৱা ধৰণৰ চিন্তা কৰিম। কিন্তু এই বছৰ ডিচেম্বৰ প্ৰথম সপ্তাহৰ পৰাই বিশেষকৈ 8-9 তাৰিখমানৰ পৰা আৰম্ভ কৰিছোঁ। কিন্তু কিমান শতাংশ কাম এতিয়া বাকী আছে? এতিয়া আৰু বেছি নাই, আৰু 20-25% কাম বাকী আছে, আৰু 4-5 দিনত বা 1 সপ্তাহ পিছত সম্পূৰ্ণ হৈ যাবগৈ। আমি যিটো মাজত দেখিছোঁ সেইটো গ্লোব হ'ব? হয়, গ্লোব, এইটো পৃথিৱীখনক মানে তাত মানুহ 2-4গৰাকীমান পৃথিৱীখনক দাঙি ৰাখিব যাতে তলত পৰি নাযায়। মানে তলত কিছুমান আৱৰ্জনা থাকিব, সেইবিলাক মই দেখুৱাম, বিশেষকৈ প্ৰদূষণ কি কি কাৰণত হয়, মানে পৰিৱেশ ৰক্ষা যিটো ব্যৱস্থা, সেই ব্যৱস্থাক লৈ, সেই ব্যৱস্থা তাৰমানে তাত আৰু ছবি হিচাপে দেখাও পাব তাত, যে সঁচাকৈ যে প্ৰদূষণৰ পৰা পৃথিৱীখনক কেনেকৈ ৰক্ষা কৰি আছে। তাত কিছুমান প্লাষ্টিক বটল চটল থাকিব, প্লাষ্টিক বুলি লিখা থাকিব, তাৰপিছত পলিথিন বুলি লিখা থাকিব, প্ৰদূষণ আৰু কিছুমান তেনেকুৱা ধৰণৰ মানে কি বায়ু প্ৰদূষণ কেনেকৈ হয়, এই পৃথিৱীখনৰ তলত কিছুমান বস্তু তাত পৰি থাকিব, তাত কিছুমান আমি মই লিখি দিম। সেই শব্দবিলাক মানুহে মানে দেখা পাব স্পষ্টকৈ যে প্ৰদূষণ কি কাৰণে হৈ আছে, প্ৰদূষণৰ পৰা বচাবৰ কাৰণে পৃথিৱীখনক দাঙি আছে, আৰু প্ৰদূষণৰ পৰা মুক্ত পাবৰ কাৰণে আমি গছ ৰুব লাগিব। সেই বস্তুটো ইয়াত স্পষ্টভাৱে দেখা পাব। কি কি ব্যৱহাৰ কৰিছে ইয়াত? ইয়াত বাঁহ, খেৰ আৰু তেনেকুৱা ৰছী, ঠিক তেনেকুৱা ধৰণৰ বস্তুৱে। কেতিয়ালৈ সমাপ্ত হৈ উঠিব বাৰু? আৰু 4-5 দিনৰ পিছত শেষ হৈ যাবগৈ আৰু। হয়, ইতিমধ্যে তেখেতে ক'লে, শিল্পীগৰাকীয়ে ক'লে যে যি বাৰ্তা লৈ বাৰু হাতী মানুহৰ সংঘাৰ লগতে পৰিৱেশ, যি প্ৰদূষণে বৰ্তমান পৃথিৱীখন আৱৰি ধৰিছে, সেই প্ৰদূষণৰ পৰা মুক্ত কৰা এক বাৰ্তা লৈ পেলাই তেওঁ এইবাৰ যি ভেলাঘৰ, সেই ভেলাঘৰ ভোগালী বিহুৰ পৰম্পৰা ৰক্ষা কৰি ভেলাঘৰ নিৰ্মাণ কৰিছে, আৰু ইতিমধ্যে কাম চলি আছে। কেইবাজনো আচলতে শিল্পী ইয়াত কাম কৰি আছে, মোৰ সতীৰ্থই দেখুৱাইছে সামগ্ৰী কৰিবলৈ, আৰু সুন্দৰভাৱে দুটাকৈ হাতী তাৰ মাজত এখন পৃথিৱী, আৰু পৃথিৱীখনৰ প্ৰদূষণ
কিদৰে মুক্ত কৰা হ'ব, কিদৰে ইয়াত গছ গছনি ৰোপণ কৰা হ'ব, কলগছ ৰোপণ কৰা হৈছে, এক সুন্দৰ বাৰ্তা দি পেলাই তেওঁ এইবাৰ এই ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু হয়তো 4-5 দিনৰ ভিতৰতে তেওঁ এই কাম সম্পূৰ্ণ হৈ উঠিব। আৰু দেখিছোঁ যে ৰাস্তাৰ পৰা মানুহে যি 47 নং ৰাষ্ট্ৰীয় ঘাইপথ, সেই ঘাইপথৰ পৰা মানুহে ৰৈ ৰৈ ইয়াত চাই যায়। আচলতে যি সুন্দৰ পৰিৱেশ সকলোৱে ইয়ালৈ আহে আৰু চাই যায়হি, এইবাৰো তাৰ ব্যতিক্ৰম নহ'ব। এনেদৰে বৰ্তমান যি ভগৱান সেনাপতিৰ হাতৰ পৰশত যি ভেলাঘৰ, সেই ভেলাঘৰ নিৰ্মাণ কাৰ্য চলি আছে আৰু সুন্দৰভাৱে তেওঁ নিৰ্মাণ কৰি লৈছে আৰু 4-5 দিনৰ ভিতৰত এই ভেলাঘৰ সম্পূৰ্ণ হৈ উঠিব।